হেল্ল' ফ্ৰেণ্ড, নমস্কাৰ। আজি আমাৰ সুধাকণ্ঠ ভূপেন হাজৰিকাৰ জন্মদিন, তো সেইকাৰণে ব'লক আজি আমি আপোনাক দেখাম তেখেতৰ সমাধিস্থল যিটো আমাৰ জালুকবাৰীত আছে। এয়া আমি পালোহিয়ে, এইটো আমাৰ অসমীয়া বঁটা, আমাৰ সন্মান। এইটো আছে নিচেই ওচৰত আমাৰ ইউনিভাৰ্চিটি, গুৱাহাটী ইউনিভাৰ্চিটিৰ একদম গেটৰ কাষতে আমাৰ এই সমাধিস্থলৰ গেটখন আছে। এইটো গাড়ী চোৰ নোহোৱাৰ বেষ্ট উপায়। আজি শিকিলোঁ, এতিয়া চাওক ভিতৰখন। সেইটো আমাৰ গেট, ভিতৰত সোমাই এইবিলাক কিবা লিখা আছে, কোনে ডনেট কৰিছে, কাৰ নামত আছে, সেইটো আমাৰ সমাধিস্থল। এইটো তেখেতৰ মূৰ্তি। এইখন পাৰ্কখন একচুৱেলি বহিবলৈ একো দিয়া নাই পাৰ্কখনত, কোনোবা আহিলে ইয়াতে বনৰ ওপৰতে বহে। এইটো তেখেতৰ মূৰ্তিৰ ওচৰলৈ যোৱা ৰাস্তাটো, ভিতৰত জোতা পিন্ধি সোমোৱাবৰ কাৰণে মানা আছিলে, সেইকাৰণে মানুহ সোমালে ভিতৰত। এইটো তেখেতৰ ইয়াতে আজি মানে বন্তি প্ৰজ্বলন কৰিছে তেখেতৰ কাৰণে ইয়াতে, যি তেখেতৰ বাৰ্থডে পতা হৈছিলে, সেইটো কাৰণে গোটেই মানুহ ভিৰ। তেখেতৰ মেইন সমাধিস্থলটো এইটোৱে হয়, ইয়াতে তেখেতক মানে হেৰি কৰা হৈছিল, লাষ্ট দাহ কৰা হৈছিল। গুৱাহাটীত থকা প্ৰায় মানুহে চাগে এইটো বস্তু চাই গৈছে, এইটো চাইছেনে, জুই জ্বলি আছে অলপ অলপকৈ। ইয়াক এইটো পানীৰ ওপৰৰ পৰা পৰি থাকে, আকৌ একেখিনি পানী ওপৰলৈ যায়, আকৌ তলত পৰে, আকৌ যায় ওপৰলৈ। খুব ধুনীয়াকৈ বনোৱা হৈছে একচুৱেলি ভিতৰখন। প্লেচটো বহুত ধুনীয়া, জালুকবাৰীৰ ওচৰতে, মানে জালুকবাৰীতে, য'ত আমাৰ একদম বহুত অভাৰব্ৰিজ আছে। ইয়াত বস্তুখিনি অলপ অলপ স্পীডত দেখুওৱা হৈছে, কাৰণ নহ'লে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যায় আৰু দীঘলীয়া ভিডিঅ' চাই মানুহে বেয়া পায়, তো সেইটো কাৰণে মই গোটেইখিনি বস্তুৱে দেখাইছোঁ, কিন্তু অলপ অলপ স্পীডত দেখাইছোঁ, কাৰণ হয়তো আপোনালোকে স্পষ্টকৈ ধৰিব নোৱাৰিবও পাৰে, কিন্তু প্ৰত্যেকটো বস্তু দেখাবলৈ চেষ্টা কৰিছোঁ। ইয়াতে তেখেতৰ প্ৰত্যেকটো মানে স্মৃতি, তেখেতে গানৰ লগত জড়িত, তেখেতৰ ফিল্মৰ লগত জড়িত, তেখেতে ৰাজনীতিৰ লগত জড়িত, সকলো ধৰণৰ ইয়াতে আপুনি ফটো পাব। বিশিষ্ট বিশিষ্ট ব্যক্তিসকলৰ লগত য'ত তেখেতে বাৰ্তালাপ কৰিছিল, য'ত তেখেতে ফটো তুলিছিল, সেই ফটোবিলাক ইয়াতে সংগ্ৰহ কৰি থোৱা হৈছে, যেন আমাৰ ইটো চামৰ পিছত সিটো চামে এইবোৰ দেখি গম পায় যে তেখেত এজন অকল শিল্পীয়ে নহয়, তেখেত এজন আমাৰ অসমৰ কাৰণে কিমান ভাল অৱদান আছে তেখেতৰ। এইটো ছেকেণ্ড ফ্লোৰ হয় এইযোৰ তেখেতে পিন্ধা জোতাযোৰ, এইটো তেখেতৰ পিণ্ড আছে নেকি, এইটো কাঠৰ মূৰ্তি হয় তেখেতৰ। তেখেতৰ ফটো আছে, তেখেতৰ কিতাপো আছে কিছুমান ইয়াতে, এইবিলাক তেখেতৰ বঁটা। এইটো লিফ্ট, আপুনি লিফ্টতো অহা যোৱা কৰিব পাৰে। এইখন কিবা গামোচাৰ নিচিনা, কি হয় নাজানো, দেখিছেনে ওপৰটো ইমান ধুনীয়াকৈ বনাইছে। এইকেইটা তেখেতৰ শ্বাৰ্ট, কুৰ্তা, গেঞ্জি, এইবিলাক বৰ্তমান খালী হৈ আছে, হয়তো পিছত কিবা ভৰাবও পাৰে। এইটো লিফ্ট হয়, তাত বৰ্তমান গ্ৰাউণ্ড ফ্ল'ৰ, ফাৰ্ষ্ট ফ্ল'ৰ আৰু ছেকেণ্ড ফ্ল'ৰ আছে, তিনিটা ফ্ল'ৰতে আপুনি লিফ্টৰ লগতো যাব পাৰে আৰু খটখটিয়েও যাব পাৰে। তো মই এতিয়া ছেকেণ্ড ফ্ল'ৰৰ পৰা ফাৰ্ষ্ট ফ্ল'ৰলৈ গৈ আছোঁ। এইটো হ'ল ফাৰ্ষ্ট ফ্ল'ৰ। ইয়াত ইমান ধুনীয়া বতাহ বুলি থাকে আৰু ইয়াৰ পৰা দেখা পোৱা যায় আমাৰ জালুকবাৰীত থকা গোটেইকেইখনে অভাৰব্ৰিজ।
এইটো হ'ল গ্ৰাউণ্ড ফ্ল'ৰ। ইয়াতো বহুত ধৰণৰ ফটো, তেখেতৰ কালেকশ্যন বহুত আছে ইয়াতো, কিন্তু মই বহুত স্পীডত দেখাইছোঁ কাৰণে মানুহবিলাকে ভালকৈ ধৰিব নোৱাৰিব। তো এখন এখনকৈ দেখালে আপোনালোকৰ এঘণ্টাতকৈও বেছি লাগিব সময়, তো ইমানখিনি সময়ত আপোনালোকৰো ধৈৰ্য নোহোৱা হৈ যাব বা মোৰো নোহোৱা হ'ব। সেইটো কাৰণে মই অলপ স্পীডত দেখাই প্ৰত্যেকটো বস্তু দেখাবলৈ চেষ্টা কৰিছোঁ। তেখেতে গান গোৱা এইবোৰ, তেখেতে লতা মঙ্গেশকৰৰ লগত গান গোৱা। তেখেতে গোৱা প্ৰত্যেকটো গানৰ যেন কিবা এটা অৰ্থ আছে, যিটো আগতে বুজি পোৱা নাছিলোঁ এইটো আমি ভালকৈ বুজি পোৱা হৈছোঁ। ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰি দিব। এতিয়া ল'ৰা ছোৱালীয়েতো এইবিলাক গান বুজিও নাপায়, কিন্তু আমি তাৰ ৰস পৰ্যন্ত এতিয়া বুজি পোৱা হৈছোঁ যে কি কাৰণে তেনেকুৱা এটা গান তেখেতে গাইছিল। প্ৰত্যেকটো গানৰে অৰ্থ বেলেগ বেলেগ, বহুত মানে অৰ্থ সোমাই আছে তেখেতৰ গান। আজিলৈ ইমানেই, আগলৈও এনেকুৱা ভিডিঅ' আপোনালোকৰ আগলৈ আনি থাকিম, নতুন নতুন ভিডিঅ'। পাৰিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।